ধ্বংস হৈ যাব পৃথিৱী আৰু বাহুপযোগী হ'ব শুক্ৰ। হয়, এই কথা আমি কোৱা নাই, এই কথা কৈছে ইছৰোৰ বিজ্ঞানী, এই কথা কৈছে ইছৰোৰ মুৰব্বী এছ সোমনাথে। ইছৰোৰ কেইবাটাও অভিলাষী মিছন শেহতীয়াকৈ আমি দেখিবলৈ পালোঁ, বিশেষকৈ চন্দ্ৰ অভিযান। এক সফল অভিযানেৰে সমগ্ৰ বিশ্বতে ইতিহাস ৰচনা কৰিলে, মহাকাশৰ গৱেষণাৰ ক্ষেত্ৰত ইতিহাস ৰচনা কৰিলে ইছৰোৱে। চন্দ্ৰযান তিনিৰে চন্দ্ৰৰ দক্ষিণ মেৰুত ছফ্ট লেণ্ডিং কৰি সমগ্ৰ বিশ্ববাসীৰ দৃষ্টি আকৰ্ষণ কৰিলে ইছৰোৱে। আৰু তাৰপিছত কেইবাটাও অভিলাষী মিছনৰ কথা, পৰিকল্পনাৰ কথা উল্লেখ কৰিছে ইছৰোৰ মুৰব্বী এছ সোমনাথে। চন্দ্ৰ অভিযান সফল হোৱাৰ পিছত সূৰ্যলৈ প্ৰেৰণ কৰিছে আদিত্য এলভান। আদিত্য এলভানে ইতিমধ্যে সূৰ্যমুখীত যাত্ৰা অব্যাহত ৰাখিছে আৰু তাৰ মাজতে ইছৰোৱে এইবাৰ ঘোষণা কৰিছে শুক্ৰযানৰ কথা, শুক্ৰ অভিযানৰ কথা। হয়, ইয়াৰ উদ্দেশ্য কি, ইয়াৰ লক্ষ্য কি, সকলোখিনি কথাই কৈছে ইছৰোৰ মুৰব্বী এছ সোমনাথে। চন্দ্ৰ সূৰ্যৰ পিছত এই শুক্ৰ অভিযান কিহৰ কাৰণে হাতত ল'ব ইছৰোৱে, সেই বিষয়ে সদৰি কৰিছে। নতুন দিল্লীৰ ইণ্ডিয়ান নেশ্যনেল ছায়েন্স একাডেমীত ইছৰোৰ মুৰব্বীগৰাকীয়ে কয় যে সকলো ঠিকে থাকে থাকিলে অহা 2024 চনৰ ডিচেম্বৰ মাহত শুক্ৰ অভিমুখে প্ৰেৰণ কৰা হ'ব শুক্ৰযান। এই সমগ্ৰ মিছনটোৰ নামেই ৰখা হৈছে শুক্ৰযান। শুক্ৰযান প্ৰেৰণ কৰা হ'ব আৰু শুক্ৰযানৰ বাবে ইতিমধ্যে পেলোড বা যন্ত্ৰাংশসমূহ নিৰ্মাণ কৰি থকা হৈছে। শুক্ৰযানৰ প্ৰতিবিধ পেলোডে ইতিমধ্যে নিৰ্মাণ কাৰ্য চলি আছে আৰু সকলো ঠিকে থাকে থাকিলে 2024 চনৰ ডিচেম্বৰ মাহত শুক্ৰ অভিমুখে প্ৰেৰণ কৰা হ'ব শুক্ৰযান। এই পৰিকল্পনাৰ কথা উল্লেখ কৰি এছ সোমনাথে কৈছে আন কেইবাটাও গুৰুত্বপূৰ্ণ কথা। এছ সোমনাথে কৈছে যে লাহে লাহে হয়তো পৃথিৱী ধ্বংস হৈ যাব, অহা 10,000 বছৰৰ ভিতৰত হয়তো পৃথিৱী ধ্বংস হৈ যাব পাৰে। পৃথিৱীৰ বায়ুমণ্ডল লাহে লাহে দূষিত হৈছে আৰু সেয়েহে মানৱ জাতিৰ ভৱিষ্যতৰ এটা বাসোপযোগী স্থানৰ সন্ধান কৰিবৰ বাবেই শুক্ৰত অভিযান চলোৱাৰ কথা উল্লেখ কৰিছে এছ সোমনাথে। কিন্তু কি প্ৰত্যাহ্বান থাকিব শুক্ৰ অভিযানৰ ক্ষেত্ৰত? শুক্ৰত মানুহৰ বসতি কিমান দূৰ সম্ভৱ হ'ব, কি কয় বিজ্ঞানে এই মুহূৰ্তত? সেই তথ্য এই মুহূৰ্তত আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম। নতুন দিল্লীত নেশ্যনেল ছায়েন্স একাডেমীত, ইণ্ডিয়ান নেশ্যনেল ছায়েন্স একাডেমীৰ এটা অনুষ্ঠানত অংশগ্ৰহণ কৰি এছ সোমনাথে কয় যে সৌৰজগতৰ সবাতোকৈ উজ্জ্বলতম গ্ৰহটোত এই অভিযান কিহৰ কাৰণে চলোৱাৰ পৰিকল্পনা গ্ৰহণ কৰা হৈছে। তেওঁ কৈছে যে শুক্ৰ গ্ৰহত বায়ুমণ্ডল আছে, এই বায়ুমণ্ডল পৃথিৱীৰ বায়ুমণ্ডলতকৈ 100 গুণ অধিক ডাঠ বুলি তেওঁ উল্লেখ কৰিছে। যি বায়ুমণ্ডল এচিডেৰে ভৰপূৰ, এচিডেৰে ভৰপূৰ এই বায়ুমণ্ডলত প্ৰৱেশ কৰাটো কিন্তু সম্ভৱ নহয়। পৃথিৱীও এটা সময়ত এনেকুৱা হৈ যাব পাৰে বুলি তেওঁ আশংকা প্ৰকাশ কৰিছে। পৃথিৱীৰ বৰ্তমানৰ যি অৱস্থা তাৰে ইংগিত দিয়াৰ কথা তেওঁ উল্লেখ কৰিছে। 10,000 বছৰ পিছত হয়তো পৃথিৱী শুক্ৰৰ দৰে হৈ উঠিব, যাৰ বাবে এটা বিকল্প মানৱ জাতিৰ বাসোপযোগী এটা স্থান উদ্ধাৰ কৰাৰ বাবে শুক্ৰ গ্ৰহত সেই পৰিৱেশৰ সূচনা হ'ব নেকি, সেই দিশ অধ্যয়ন কৰাৰ বাবে এই অভিযান যথেষ্ট তাৎপৰ্যপূৰ্ণ বুলি তেওঁ উল্লেখ কৰিছে। শুক্ৰ অভিযানৰ জৰিয়তে, এই শুক্ৰযানৰ জৰিয়তে মহাকাশ বিজ্ঞানত, মহাকাশ গৱেষণাৰ ক্ষেত্ৰত বহু অজানা কথা জানিবলৈ সক্ষম হ'ব বুলি তেওঁ উল্লেখ কৰিছে। শুক্ৰৰ বায়ুমণ্ডল অধ্যয়ন কৰাৰ ক্ষেত্ৰত এই অভিযানে বিশেষ ধৰণৰ ভূমিকা গ্ৰহণ কৰিব আৰু যি মহাকাশ গৱেষণাৰ ক্ষেত্ৰত এক বিশেষ মাত্ৰা প্ৰদান কৰিব বুলি তেওঁ দাবী কৰিছে। হয়, শুক্ৰত বায়ুমণ্ডল আছে, ইতিমধ্যে এই কথা নিশ্চিত হৈছে। যি বায়ুমণ্ডল পৃথিৱীৰ বায়ুমণ্ডলতকৈ 100 গুণ অধিক ডাঠ, কিন্তু শুক্ৰৰ উপৰিভাগ কোমল নে কঠিন সেই কথা কিন্তু আজিও জানিব পৰা হোৱা নাই। গতিকে এই শুক্ৰযান, এই অভিযানৰ জৰিয়তে এনে বহু অজানা কথাই জানিব পৰা যাব বুলি তেওঁ উল্লেখ কৰিছে। উল্লেখযোগ্য যে এই পৰ্যন্ত বিশ্বৰ মহাকাশ গৱেষণা বিজ্ঞান বা প্ৰতিষ্ঠানসমূহে কিন্তু শুক্ৰযানৰ ক্ষেত্ৰত, শুক্ৰ অভিযানৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব প্ৰদান কৰা নাই। কাৰণ স্বাভাৱিকভাৱে পৃথিৱীতকৈ সূৰ্যৰ নিচেই ওচৰত আছে শুক্ৰ গ্ৰহ। গতিকে শুক্ৰ গ্ৰহত যি তাপমান, এই তাপমান এক কথাত ক'বলৈ গ'লে এক অগ্নিবলয়ৰ দৰে এটা পৰিৱেশ তাত আছে শুক্ৰ গ্ৰহত। গতিকে তাত শুক্ৰযান যোৱাটো মুঠেই সম্ভৱ নহয়। তেনেস্থলত শুক্ৰযানে কেনেদৰে অভিযান চলাব সেই বিষয়ে উল্লেখ কৰিছে ইছৰোৰ মুৰব্বীগৰাকীয়ে।
বিশ্বৰ কোনো এটা মহাকাশ গৱেষণা প্ৰতিষ্ঠান বা বিজ্ঞান কেন্দ্ৰই এই মুহূৰ্তত কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই এই শুক্ৰ গ্ৰহক লৈ কাৰণ তাত পৰিৱেশ অগ্নিবলয়ৰ দৰে সূৰ্যৰ নিচেই কাষৰত থকা সূৰ্যৰ নিকটতম এটা গ্ৰহ হ'ল শুক্ৰ গ্ৰহ গতিকে তাত গৱেষণা কৰাৰ তেনেকুৱা কোনো গুৰুত্ব প্ৰদান কৰা নাই আন গৱেষণা সংস্থাসমূহে শুক্ৰৰ তাপমাত্ৰাৰ কথা যদি কোৱা হয় শুক্ৰৰ তাপমাত্ৰা হ'ল 475 ডিগ্ৰী চেলচিয়াছ শুক্ৰৰ উপৰিভাগৰ বায়ুমণ্ডলৰ তাপমাত্ৰা হ'ল 475 ডিগ্ৰী চেলচিয়াছ আমি সকলোৱে জানো পানী উতলিবলৈ 100 ডিগ্ৰী চেলচিয়াছৰ প্ৰয়োজন হয় গতিকে কল্পনা কৰক তাতকৈ 5 গুণে অধিক শুক্ৰৰ তাপমাত্ৰা শুক্ৰৰ উপৰিভাগৰ তাপমাত্ৰা 475 ডিগ্ৰী চেলচিয়াছ গতিকে তেনে এটা পৰিৱেশত কোনো শুক্ৰ জানেই তাত প্ৰৱেশ কৰিব নোৱাৰিব জ্বলি ভস্মীভূত হৈ যাব কিন্তু তাৰ মাজতে যদি চোৱা হয় 1962 চনত নাছাই শুক্ৰ অভিযান চলাইছিল মেৰিনা 2 নামেৰে এক অভিযান চলাইছিল নাছাই তাকো শুক্ৰ গ্ৰহৰ বহু হাজাৰ কিলোমিটাৰ দূৰেৰে পাৰ হৈ গৈছিল সেই যানখন ঠিক তেনেদৰে অহা 2027 চনৰ ভিতৰত আন এটা মিছন নাছাই পৰিকল্পনা গ্ৰহণ কৰিছে শুক্ৰ গ্ৰহলৈ ভেৰিটাছ আৰু দা ভিঞ্চি নামেৰে আন এক অভিযান চলাব অহা 2027 চনৰ ভিতৰত আমেৰিকাৰ মহাকাশ গৱেষণা প্ৰতিষ্ঠান নাছাই আৰু যি শুক্ৰযানৰ যি পৰিকল্পনা অভিলাষী পৰিকল্পনা গ্ৰহণ কৰিছে ইছৰোৱে এই শুক্ৰযানেও শুক্ৰ গ্ৰহত কিন্তু অৱতৰণ নকৰে শুক্ৰক প্ৰদক্ষিণহে কৰিব শুক্ৰযানে শুক্ৰ যেতিয়া নিচেই কাষ চাপিব এই যানখন তাত দূৰত্ব হ'ব 500 কিলোমিটাৰ আৰু যদি শুক্ৰৰ পৰা আঁতৰি যায় তাৰ দূৰত্ব হ'ব 60,000 কিলোমিটাৰ গতিকে এনেকুৱা এটা দূৰত্বৰ পৰাই শুক্ৰ গ্ৰহক প্ৰদক্ষিণ কৰিব আৰু শুক্ৰ গ্ৰহক প্ৰদক্ষিণ কৰি এই শুক্ৰযানৰ প্ৰধান উদ্দেশ্য হ'ল শুক্ৰৰ বায়ুমণ্ডল শুক্ৰৰ উপৰিমণ্ডল লগতে শুক্ৰৰ যি সূৰ্যৰ ৰশ্মি পৰে সেই সূৰ্যৰ ৰশ্মিৰ কেনেকুৱা ধৰণৰ তাত প্ৰভাৱ পৰে সেই সূৰ্যৰ ৰশ্মিৰ কেনেকুৱা ধৰণৰ পৰিৱেশে বিৰাজ কৰে সেইসমূহ দিশ অধ্যয়ন কৰিব এই অভিযানৰ জৰিয়তে ইছৰোৱে লগতে নতুন দিল্লীৰ ইণ্ডিয়ান নেশ্যনেল ছায়েন্স একাডেমীৰ এই অনুষ্ঠানত অংশগ্ৰহণ কৰি ইছৰোৰ মুৰব্বীগৰাকীয়ে কৈছে যে কেইবাটাও পৰিকল্পনা হাতত লৈছে ইছৰোৱে আগন্তুক সময়ছোৱাত মহাকাশ গৱেষণাৰ ক্ষেত্ৰত ইছৰোৰ যিসমূহ অভিলাষী প্ৰকল্প আছে এই প্ৰকল্পসমূহ সময়ৰ লগে লগে পৰিকল্পনাৰ কথা উল্লেখ কৰি যাব কিন্তু তাৰ ভিতৰত অন্যতম এই পৰিকল্পনা হৈছে শুক্ৰযান শুক্ৰযানৰ কথা ইতিমধ্যে তেওঁ উল্লেখ কৰিছে ঘোষণা কৰিছে কাৰণ দুটাকৈ মিছন ইতিমধ্যে সফলতাৰে সম্পন্ন কৰিছে এটা হ'ল চন্দ্ৰপৃষ্ঠত দক্ষিণ মেৰুত সফট লেণ্ডিং কৰি সমান্তৰালকৈ প্ৰজ্ঞানৰ বিচক্ষণ ক্ষমতা প্ৰদৰ্শন কৰি সফলতা লাভ কৰিবলৈ সক্ষম হৈছে ইছৰোৱে ঠিক তেনেদৰে সূৰ্যলৈ L1 পইণ্টলৈ প্ৰেৰণ কৰা হৈছে সৌৰজগতৰ L1 পইণ্টৰ পৰা সূৰ্যক অধ্যয়ন কৰিব 5 বছৰ ধৰি আদিত্য L1 সেই মিছনৰ ইতিমধ্যে কিছু সফলতা লাভ কৰিছে সফলভাৱে উৎক্ষেপণ কৰা হৈছে আদিত্য L1 আৰু তাৰপিছত এতিয়া সকলোৱে অপেক্ষা কৰিছে ইছৰোৰ এই শুক্ৰযান অভিযানলৈ যি উল্লেখ কৰিছে ইছৰোৰ মুৰব্বীগৰাকীয়ে সকলো ঠিকে থাকে থাকিলে অহা ডিচেম্বৰ মাহৰ অহা 2024 চনৰ ডিচেম্বৰ মাহত শুক্ৰযান প্ৰেৰণ কৰা হ'ব শুক্ৰ অভিমুখে সৌৰজগতৰ সবাতোকৈ উজ্জ্বলতম গ্ৰহটোত অভিযান চলাব ইছৰোৱে শুক্ৰৰ বহু অজানা কথা বিশ্ববাসীক জনাব ইছৰোৱে